জয় হিন্দ বন্ধুসকল, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আর্মি সাহাব। বন্ধুসকল, ইতিমধ্যে এটা ভ্যাকেন্সি আহিছে SSC তৰফৰ পৰাই SSC এডভাৰটাইজ নম্বৰ ফাৰ্ষ্ট 9 2021 সিলেকশন পোষ্ট। এইটো ভ্যাকেন্সিৰ বন্ধুসকল আপোনালোকে কেনেকৈ এপ্লাই কৰিব, এপ্লাই কৰোঁতে কি কৰিব লাগিব, ক'ত গুৰুত্ব দিব লাগিব, সম্পূৰ্ণৰূপে মই ফৰ্মখন ফিল আপ কৰি কিনে আপোনালোকক দেখুৱাম। আৰু বন্ধুসকল, ভ্যাকেন্সিৰ লাষ্ট ডেট হৈছে মানে ষ্টাৰ্টিং ডেট 24/9/2021 পৰা আৰু 25/10/2021 পৰ্যন্ত আপোনালোকে এইটো ভ্যাকেন্সিত এপ্লাই কৰিব পাৰিব। আপোনালোকে নোটিছখন ডাউনলোড কৰি কিনে সম্পূৰ্ণ নীতি নিৰ্দেশনাসমূহ পঢ়ি ল'ব পাৰিব। এতিয়া মই কথা হৈছে যে আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব পাৰিব। পোনপ্ৰথমে আপোনালোকে ssc.nic.in ৱেবছাইটত যাব, যাই কিনে আপোনালোকে যদি আগতে মানে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেতিয়াহ'লে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু তলত মানে পাছৱৰ্ডটো দিব আৰু এপানে কেপচাটো কোডটো বহাব। আপোনালোকে আপোনালোকৰ মোবাইলতে কৰিব পাৰিব। মোবাইলটো ডেস্কটপ মোড কৰি ল'ব। মই আপোনালোকক মোৰ লেপটপতো দেখুৱাই দি আছোঁ বৰ্তমান। পিছত বন্ধুসকল, আপোনালোকে নতুন ইউজাৰ মানে আগতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, তেতিয়া তাৰ বিশেষ কৰি মই ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে এটা ভিডিঅ' বনাই থৈ দিছোঁ। ডেছক্ৰিপশ্যনত এইটো লিংক দি দিম, আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব পাৰিব সেইটো সম্পূৰ্ণভাৱে চাব পাৰিব। তাৰপিছত আপোনালোকে ইয়াতে লগইনত ID পাছৱৰ্ড দি কিনে লগইন হেৰাত ক্লিক কৰি দিব। আপোনালোকৰ মাজত এনেকুৱা ডেছবৰ্ড এখন খোল খাব। ইয়াতে আপোনালোকে দেখা পাইছে, ইয়াতে আপোনাৰ লেটেষ্ট নটিফিকেশ্যন, আপোনালোকে যিহেতুকে এইটো ভ্যাকেন্সি নতুনকৈ খোলা দিছে, ইয়াতে সম্পূৰ্ণৰূপে আপোনালোকে সন্মুখতে এইটো শ্ব' কৰিব। গতিকে আপোনালোকে কেনেকৈ এইটোত এপ্লাই কৰিব তাৰ আগতে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে ইয়াতে নটিফিকেশ্যনখন ক্লিক কৰি কিনে আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যনখন পঢ়ি ল'ব আৰু ক'ত কি পোষ্ট আছে আপোনালোকে ভালদৰে ভ্যাকেন্সিবোৰ চাই ল'ব। ইয়াৰ পিছত আপোনালোকে দেখা পাইছে পোষ্ট ডিটেইলছ, আপোনালোকে পোষ্ট ডিটেইলছৰ চাব পাৰে। ইয়াতে দেখা পাইছে আপুনি কোনটো ৰিজনত এপ্লাই, মানে কোনটো ৰিজন, 9টা ৰিজন আছে, কোনটো ৰিজনত এপ্লাই কৰিব বিচাৰে। ধৰক চেণ্ট্ৰেল ৰিজন আৰু এক্সামিনেশ্যন 2021 আপোনালোকে চাৰ্চ কৰি কিনে আপোনালোকে সম্পূৰ্ণ মানে কোনটো পোষ্টত কিমান হেৰি আছে, দিল্লী পুলিচ কিমান আছে, মানে আপোনালোকে ভিউ ডিটেইলছ ক্লিক কৰি কিনে ক'ত কিমান লাগে, কি মানে দৰমহা কিমান কি লাগিব, টাইপিং টেষ্ট কি লাগিব, সেইবিলাক আপোনালোকে সম্পূৰ্ণৰূপে চাব পাৰে। তাৰপিছত এতিয়া কথা হ'ল যে আপোনালোকে এইটো ফাৰ্ষ্ট 9টাত এপ্লাই কেনেকৈ কৰিব। পোনপ্ৰথমে আপোনালোকে এপ্লাইত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মাজত পূৰা ফুল ডিটেইলছ শ্ব' হ'ব। এনেকৈ ওপৰত পিনে আপোনালোকে ঠিকেই থাকিব আপোনালোকৰ বেছিক ডিটেইলছখিনি। তাৰপিছত আপোনালোকে ইয়াতে দেখা পাইছে ৰিজন পোষ্ট বিলংগিং, আপুনি কোনটো ৰিজনত দিব বিচাৰে। এতিয়া ধৰক কোনটো যোনটো ৰিজনত দিব বিচাৰে সেইটো ৰিজনত মানে আপোনালোকে চিলেক্ট কৰিব লাগিব। আৰু বন্ধুসকল, এইটো ফেজ 19 এটা মানে ছিষ্টেম হৈছে যে আপুনি যোনটো ৰিজনত দিব বিচাৰে সেইটো ৰিজনত যাই কিনে আপোনালোকে যেতিয়া আপোনালোকৰ পৰীক্ষা ভাল হ'ব তেতিয়া আপোনালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব। বুজি পাইছে? আপোনালোকে সেইটো ৰিজনত যাই কিনে মানে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব। বুজি পাইছে? মানে ধৰক য'ত তাৰমানে ৰিজন মানে চেণ্টাৰটো আছে তাত যাই ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব যদি আপুনি চিলেকশ্যন হয় মানে অফলাইন। তাৰপিছত আপোনালোকে পোষ্ট কোড আপোনালোকে দিব লাগিব। কোনটো পোষ্ট কোড দিব, ধৰক এইটো এডভাৰটাইজ। ইয়াতে দেখা পাইছে আপোনালোকে যোনটো পোষ্টত এপ্লাই কৰে, ধৰক 17 নম্বৰ পোষ্টতে আপুনি এপ্লাই কৰিব বিচাৰিছে। 17 নম্বৰ পোষ্টটো হৈছে বন্ধুসকল, আপোনালোকে দেখা পাইছে ইয়াতে ER মানে ইষ্টাৰ্ণ ৰিজন, এইটো ইষ্টাৰ্ণ ৰিজন। ইয়াতে আপোনালোকে সেই ইষ্টাৰ্ণ ৰিজনত যিকেইটা তাৰমানে পোষ্ট খোলা আছে সেইকেইটা ভেকেন্সি আপোনালোকে ইয়াতে দেখা পাব। এতিয়া কোড নাম্বাৰটো কোনটো, যিহেতুকে ইষ্টাৰ্ণ ৰিজনত এপ্লাই কৰি আছোঁ মই, যে মানে ER 10321 ER 10321 এইটো দেখা পাইছে। এইটো এনেকৈ আপোনালোকে কোডটো চিলেক্ট কৰিব লাগিব। আপোনালোকে বেলেগ ৰিজনত চিলেক্টো কৰিব পাৰে যোনটো ৰিজনত আপোনাৰ ভেকেন্সিটো পচন্দ হৈছে। বুজি পাইছে? ঠিক তেনেদৰে আপোনালোকে ৰিজনবোৰ দেখা পাব। ER আছে, তাৰপৰা বহুত বন্ধুসকল ER আছে, নৰ্থ ইষ্ট কে আছে, এনেকুৱা ধৰণৰ ৰিজন মানে বহুত দেখা পাব আপোনালোকে। গোটাই 9টা ৰিজনৰ আপোনালোকে যোনটোত চিলেকশ্যন পায় কিন্তু সেইটোতে আপোনালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব যাব লাগিব। বুজি পাইছে? মই আপোনালোকক কৈছোঁ, প্ৰথমতে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে আপোনালোকে নটিফিকেশ্যনখন ডাউনলোড কৰি ল'ব। এখন নটিফিকেশ্যন মানে ডাউনলোড কৰি কিনে আপোনালোকে সম্পূৰ্ণভাৱে পঢ়ি ল'ব আৰু ভেকেন্সিবোৰ চাই ল'ব ক'ত কিমান আছে। তাৰপিছত বন্ধুসকল, আপোনালোকে ইয়াতে ৰিজনটো মানে এইটো ৰিজনত ক্লিক কৰাৰ লগে লগে মানে কোডটো আপোনালোকে তলত দেখা পাব, মাল্টি টাস্কিং ষ্টাফ, ইয়াতে মেট্ৰিকুলেশ্যন। তাৰপিছত আপোনালোকে এক্সাম চেণ্টাৰ চিলেক্ট কৰিব লাগিব।
এক্সাম চেণ্টাৰটো আপোনালোকে সম্পূৰ্ণৰূপে চিলেক্ট কৰি দিব গুৱাহাটী দিছপুৰ আৰু বাকী দুটা যিকোনো মাৰি দিয়ক গুৱাহাটীতে হ'ব এক্সাম তাৰপিছত বন্ধুসকল আপোনালোকে ইয়াত দেখা হৈছে ৱেডাৰ এক্স সাৰ্ভিচন যদি আপুনি এক্স সাৰ্ভিচন মেন হয় তেতিয়াহ'লে ইয়েছ কৰিব পাৰে অন্যথা ন কৰিব পাৰে তাৰপিছত আপোনালোকে তলৰ পিনে গতি কৰিব তাৰপিছত যেকেইটা অপশ্যন মানে বন্ধুসকল আপোনাৰ সন্মুখত হাইলাইট হ'ব সেইকেইটা অপশ্যন আপোনালোকে ফিল কৰিব বুজি পাইছে সকলোকে সকলো অপশ্যন নেদেখুৱায় তাৰপিছত আপোনালোকে দেখা হৈছে মিডিয়াম অফ স্কিল টেষ্ট আপোনালোকে ইয়াতে স্কিল টেষ্ট মানে বুজি পাইছে না এটা স্কিল টেষ্ট হ'ব আপোনালোকে টাইপিং হ'ব ইংলিছত টাইপিং কৰিব বিচাৰে নে হিন্দীত মই ইংলিছত টাইপিং কৰিম গতিকে ইংলিছ দি দিছোঁ ইয়াৰ পিছত আপোনালোকে এজ ৰিলেকশ্যন বিচাৰিছে নেকি যদি বিচাৰিছে তেতিয়াহ'লে ইয়েছ দিব যদি আপুনি ST/SC কোটাৰ হয় তেতিয়াহ'লে আপুনি ST/SC আহি যাব বুজি পাইছে এতিয়া মই নিবিচাৰোঁ ন মাৰি দিছোঁ ইয়াৰ পিছত বন্ধুসকল আপোনালোকে ষ্টেণ্ডাৰ্ড কোৱালিফিকেশ্যন পোষ্ট দেখা পাইছে ইয়াতে দেখা পাইছে ষ্টেণ্ডাৰ্ড ৰিকগনাইজড বা নলেজ আৰু আপুনি যিটোকে সেইটোত মানে এপ্লাই কৰিছে তাতে তাৰমানে নলেজ বিচাৰিছে লেংগুৱেজ লোকেল লেংগুৱেজ গতিকে কথা নাই চলি যাব তাৰপিছত আপোনালোকে এটা দেখা পজিশ্যন মেট্ৰিকুলেশ্যন পিছত আপোনালোকে এইটো নিলিখিব পাৰে ইণ্ডিকেটেড হায়াৰ এডুকেশ্যন মানে হায়েষ্ট এডুকেশ্যন আপোনালোকে দি দিব পাৰে ধৰক মই 12 এক্সট্ৰা কোৱালিফিকেশ্যন ইয়াতে দেখা পাইছে বন্ধুসকল মানে ডিটেইলছ অফ ৱৰ্ক এক্সপিৰিয়েঞ্চ আপোনালোকে ইয়াতে ৱৰ্ক এক্সপিৰিয়েঞ্চ দিব পাৰে মানে ধৰক আপোনাৰ যি ক'ৰবাত যদি কাম কৰি আছে তেতিয়াহ'লে আপোনালোকে এইটো দিব লাগিব বাধ্যতামূলক গতিকে ডেছিগনেশ্যন দিব লাগিব মানে আপুনি কিমান দিন ধৰি কাম কৰিছে আৰু নেচাৰ আপুনি কি কাম কৰিছে তাৰপিছত আপুনি কিমান দিনৰ পৰাই কিমান দিন বুজি পাইছে এইবিলাক ডিটেইলছ সম্পূৰ্ণৰূপে দিব লাগিব দিয়াৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে তলৰ পিনে ফটো বন্ধুসকল এনেকুৱা হ'ব লাগিব মানে তলৰ ফটোৰ তলত ডেট থাকিব লাগিব আৰু ফটোৰ KB সাইজটো হৈছে বন্ধুসকল 20 KB পৰা 50 KB গতিকে ফটোত আপলোড টিপি কিনে আপোনালোকে আপলোড কৰিব লাগিব আৰু সিগনেচাৰটো 10 KB পৰা 20 KB আপলোড হৈ গ'ল ইয়াতে দেখা পাইছে ইয়াতে ইয়েছ মাৰিব লাগিব যদি নো মাৰে তেতিয়া একচেপ্ট নহ'ব ইয়েছ মাৰিব ইয়াৰ পিছত আপোনালোকে আই এগ্ৰি টিপি কিনে আপোনালোকে CWTLP মানে আপোনালোকে কেপচা কোডটো বহাব লাগিব CWTLP এনেকৈ বন্ধুসকল আপোনালোকে কেপচা কোডটো বহাব লাগিব ইয়াৰ পিছত আপোনালোকে সম্পূৰ্ণৰূপে যিটোকে ফিল আপ কৰিছে এতিয়া ভালদৰে চাই ল'ব বুজি পাইছে ভালদৰে চাই ল'ব মানে ওপৰৰ পিনে এটা নোট আহিছে দেখা পাইছে ডকুমেণ্ট ভেৰিফিকেশ্যন উইল বি কণ্ডাক্টেড ৰিজনেল অফিচ জাৰ্ডিশ্যন অপটেড বাই ইউ মানে আপুনি যোনটো ৰিজনেল অফিচ চিলেক্ট কৰিছে ষ্টেণ্ডাৰ্ড ৰিজন মই চিলেক্ট কৰিছোঁ গতিকে তাত মই ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিবলৈ যাব লাগিব বুজি পাইছে আৰু তলৰ পিনে আৰু এটা নটিফিকেশ্যন আহিছে মানে নোট আহিছে দ্য কেণ্ডিডেট এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ফিল এবভ মানে ইয়াতে আপোনালোকে যি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিছে এইখিনি চাৰ্টিফিকেটখন আপোনালোকে লৈ যাব লাগিব তাৰপিছত আপোনালোকে সম্পূৰ্ণ ফটোশ্বুট আপলোড কৰিছে কেপচাৰটো আপোনালোকে লিখিছে এতিয়া প্ৰিভিউত ক্লিক কৰি দিব প্ৰিভিউত ক্লিক কৰাৰ লগে লগে আপোনালোকে মানে আপোনালোকৰ মাজত আপোনালোকে যি ফৰ্ম ফিল আপ কৰিছে মানে সম্পূৰ্ণভাৱে দেখা পাব আপোনাৰ ঠিকে যদি আছে আপোনালোকে ফাইনেল ছাবমিট কৰি দিব লাগিব যদি ঠিকে নাই তেতিয়াহ'লে ছাবমিট কৰিব নালাগে বা আপোনালোকে এডিটত টিপি কিনে মডিফাই কৰিব পাৰিব বুজি পাইছে এতিয়া ঠিকে আছে যিহেতুকে মই আকৌ এবাৰ চাই লওঁ মানে ভুল হ'লেতো ভুল হৈ থাকিব তাৰপিছত গতিকে ঠিকে আছে এতিয়া মই ছাবমিট ক্লিক কৰি দিম অ'কে ছাবমিট ক্লিক কৰি দিছোঁ আপোনালোকে ছাবমিটত ক্লিক কৰিব পাৰিব এটা দেখা পাইছে এইটো যিহেতুকে পে'মেণ্ট কৰিব লাগিব জেনেৰেল কেটেগৰীৰ হয় EWS কেটেগৰীৰ গতিকে পে'মেণ্ট কৰিব লাগিব আৰু অন্যথা যদি আপুনি ST/SCৰ হয় তেতিয়া আপোনালোকে পে'মেণ্ট কৰিব নালাগে গতিকে আপোনালোকে ইয়াতে যদি এতিয়া পে'মেণ্ট কৰিব বিচাৰে তেতিয়াহ'লে পে'মেণ্ট কৰিব আৰু যদি আপোনালোকে পে'মেণ্ট কৰিব নিবিচাৰে তেতিয়াহ'লে ন কৰিব গতিকে মই ন মাৰি কিনে পে'মেণ্ট কৰিম গতিকে কেনচেল গুড ডেছবুড গতিকে এপ্লাই কৰিলোঁ মই এতিয়া পে'মেণ্ট কৰিম পে'মেণ্টত ক্লিক কৰি দিম পে'মেণ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে এইটো পোষ্টত মই পে'মেণ্ট কৰিম এতিয়া পে'মেণ্টত ক্লিক কৰি দিলোঁ পে'মেণ্ট অনলাইন মোড আপোনালোকে মই লাইভ দেখুৱাম পে'মেণ্ট কেনেকৈ কৰিম গতিকে আপোনালোকে নতুন এটা মানে অকণমান ৱেইট কৰিব লাগিব আপোনালোকে মোবাইলতো পে'মেণ্ট কৰিব পাৰে একদম সহজ আপোনালোকৰ নো টেনশ্যন অকণমান ৱেইট কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে তলৰ পিনে আপোনালোকে যোনটো কেটেগৰীৰে পে'মেণ্ট কৰিব পাৰে মই UPI মানে কেটেগৰীৰে পে'মেণ্ট কৰিম ইয়াৰ পিছত আপোনালোকে দেখা পাইছে VPA মানে হেৰি UPI এড্ৰেছটো ভাৰ্চুৱেল পে'মেণ্ট এড্ৰেছ আৰু QR কোড মই QR কোডেৰে এপ্লাই কৰিম পে'মেণ্ট কৰিম
ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ সন্মুখতে এনেকুৱা QR কোড শ্ব' কৰিব শ্ব' কৰাৰ পিছত আপোনালোকে কি কৰিব আপোনালোকৰ যোনটো মানে পেমেন্ট সিস্টেম আছে ধৰক ফোন পে গুগল পে যি আছে সেইটো আপোনালোকে স্ক্যান ওপেন কৰি কেনে সেইটো এপছৰে স্ক্যান ওপেন কৰি কেনে আপোনালোকে স্ক্যানত টিপি দিব টিপি কেনে আপোনালোকে স্ক্যান কৰিব স্ক্যান কৰি আপোনালোকে সেইটো মোবাইলৰ পৰাই আপোনালোকে পে মাৰি দিব 100 টকা পে মাৰাৰ লগে লগে বন্ধুসকল মানে এতে অটোমেটিক্যালি কালেক্টেড হৈ যাব 100 টকা বুজি পাইছে এসাক পেমেন্ট ট্ৰানজাকচন হেজ সাকসেস তাৰ পৰা পে মাৰাৰ লগে লগে সাকসেস হৈ গল এটা অটোমেটিক্যালি আপোনাৰ বেক গুছি যাব হোম পেজত বুজি পাইছে হোম পেজত বেক গুছি গল মানে লগ আউট হৈ যাব পাৰে ঠিক নাই লগ আউট হৈ গৈছে গতিকে মই আকৌ এবাৰ লগইন কৰি আছো গতিকে কেনেকৈ পেমেন্ট মাৰিব লাগে মই আপোনাক লাইভ দেখুৱাই দিছো গতিকে পেমেন্ট মাৰোতে ভয় খাব নালাগে আপোনালোকে মাৰি দিলে অটোমেটিক্যালি সিলেক্ট হৈ যাব বুজি পাইছে 7017 ৰবক এতিয়া মই আকৌ এবাৰ লগইন কৰিছো লগইন কৰি কিনে আপোনালোকে দেখা পাইছে এপ্লিকেশন পেমেন্ট স্ট্যাটাস নহয় এপ্লিকেশন স্ট্যাটাস মাৰিব পেমেন্ট স্ট্যাটাস চাব পাৰে দেখা পাইছে প্ৰিভিয়াসলি একসেপ্টেড পেমেন্ট স্ট্যাটাস একসেপ্টেড সব একসেপ্টেড এতিয়া মই ধৰক লেটেস্ট নোটিফিকেশন যাই কিনে প্ৰিন্টত টিপি কিনে এপ্লিকেশনখন প্ৰিন্ট কৰিব পাৰিম প্ৰিন্ট গতিকে এই এপ্লিকেশন প্ৰিন্টটো আপোনালোকে ৰাখি দিব আপোনালোকৰ মোবাইলত যদি আপুনি মোবাইল দি এপ্লাই কৰে পিছলৈ বন্ধুসকল এটা লাগতিয়াল হ'ব পাৰে গতিকে এতিয়া আপোনালোকে সম্পূৰ্ণভাৱে ডিটেইলছখন চাব পাৰিব গতিকে মই এটো এপ্লিকেশনটো ৰাখি থৈ দিম গতিকে বন্ধুসকল ভিডিওটো এই পৰ্যন্ত আছিল আপোনালোকক সম্পূৰ্ণৰূপে মই দেখুৱাই দিছো আপোনালোকে কেনেকৈ কি কৰিব পাৰে মানে কেনেকৈ কি কৰিব লাগে মানে ধৰক মানে SSC ফাৰ্স্ট 90 এপ্লাই কৰোতে মানে কেনেকৈ কি কৰিব লাগে মই আপোনালোকক সম্পূৰ্ণৰূপে দেখুৱাই দিছো গতিকে ভিডিওটো যদি উপযোগী বুলি ভাবিছে তেতিয়ালে অৱশ্যই চেনেলটো সাবস্ক্ৰাইব কৰিব বুজি পাইছে আজিলৈকে বিদায় কৰিছো আকৌ এটা স্পেশাল নতুন ভিডিও লৈ ধন্যবাদ ভালে থাকক কুশলে থাকক